আপোনালোকে জানে অখিল গগৈ ডাঙৰীয়াই বহুত কথা কৈ থাকে, কেতিয়াবা ৰাতিপুৱা এটা কয়, ৰাতি বেলেগ এটা কথা কয়, আৰু তেওঁৰ কথাত কিবা মন্তব্য দিয়াৰ প্ৰয়োজন বুলি মই নাভাবোঁ। থেংক ইউ। কংগ্ৰেছ দলত আমি বৰ মুকলি মনেৰে সৈতে বিজেপি বিৰোধী বিশেষকৈ উপনিৰ্বাচনত আমি সকলোৱে মিলি পেলাই প্ৰাৰ্থী দিব বিচাৰোঁ, কিন্তু কোনোবাই বিজেপি দলৰ বি টিম হিচাপে কাম কৰা যদি দল থাকে বা ব্যক্তি থাকে, সেইবিলাকৰ পৰা আমি সেইবিলাকৰ সংস্ৰব আমি আঁতৰি থকাই যুগুত বুলি ভাবোঁ, আৰু নিজাববীয়া শক্তিত আমি দৰকাৰ হ'লে নিজাববীয়াকৈ প্ৰাৰ্থী দি পেলাই আমি উপনিৰ্বাচনত উঠিম। তেওঁলোকৰ কাম কাজ আমিতো মুকলিভাৱে আমাৰ সভাপতিয়ে কৈছে, আলাপ আলোচনা কৰিছে, কিন্তু তাৰ মাজতে এই পৰস্পৰ বিৰোধী তেনেকুৱা ধৰণৰ কংগ্ৰেছক অপমান কৰিব, এনেকুৱা অলাগতিয়াল কথা ক'ব, এনেকুৱা ধৰণৰ বক্তব্য দিয়া ব্যক্তিৰ লগত যে সংস্থাপ ৰখাটো উচিত বুলি মই অন্তত নাভাবোঁ। বুজিছে? সেই সময়ত আমি বিচাৰিছিলোঁ, আমি কৈছিলোঁ, আমি নীতিম বুলি কোৱা নাই, আমি কৈছোঁ এনেকুৱা কাম কাজ কৰিব নালাগে যাতে আমাৰ মহাজোট, কাৰণ আমি বিচাৰিছিলোঁ বিজেপিক উৎখাত কৰাটো। গতিকে সেই সময়ত যদি এৰাধৰা মনোভাৱ দেখুৱালেহেঁতেন তেতিয়াহ'লে হয়তো আমাৰ মহাজোঁটত তেওঁলোকো সন্নিৱিষ্ট হ'লহেঁতেন, নাজানো সেই সময়ত। গতিকে এতিয়া কি কৰিছে সেইটো মানুহে ক'ব, ৰাইজে ক'ব, আৰু কংগ্ৰেছ দলে তীক্ষ্ণ নজৰ দিছে তাত। থেংক ইউ। মই কংগ্ৰেছ দলৰ এজন অতি ডিচিপ্লিন চলজাৰ, মই মনত কি ভাবোঁ এইটো কথা নহয়। কংগ্ৰেছ দলে যেতিয়া এটা সিদ্ধান্ত লব, সেই সিদ্ধান্তৰ লগত মই সদায় একাত্মবোধ থাকে আৰু একেলগে আমি সেই সিদ্ধান্ত গ্ৰহণ কৰি কাম কৰোঁ।